ऑप्टिक्स भैया कैरेक्टर होते ऐसे मुझे देखने से अच्छा अच्छा की लाइक और कमेंट करो पार्वती ले फोन करी ऐसे पार्वती फोन मारी ऐसे मारे আহি পালো ছয়গাঁও আৰু ছয়গাঁৱত আহি এতিয়া বৰ্তমান বাইক লৈ আহিছে ইয়াৰ বাইক পূৰা আছে বেটেৰীটো বহি গৈছিল বাইকখন পূৰা ঠেলি ঠেলি ষ্টাৰ্ট কৰি কৰি এতিয়া যাই আছোঁ আমি পেণ্ডেল ন পেণ্ডেল গৈ আছোঁ আৰু পেণ্ডেলত গৈ কি কি হয় আপোনালোকক দেখুৱাই আছোঁ সবিশেষ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব আৰু যোনে যোনে মোৰ চেনেলত নতুন তো চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু বেল আইকনটো দবাই দিব যাতে আৰু মোৰ চেনেলটো ৰাভা পোৱালী চেনেলটো একদম অনুৰোধ ছাবস্ক্ৰাইব কৰি দিব যাতে নেক্সট ভিডিঅ' বনাত উৎসাহ পায় আৰু মোকতো জানে তো দেখাইছ আমাৰ এটা মনৰ কেণ্ডেল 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 চিকৰ অলপ খাই দিয়া আমাৰ মনোভাৰ মেকআপ চাওক এটা ফুলটো দে হৌ জলদি গ এ ছিক্স কেৰেক্টাৰতে আছে मुझे देखने से अच्छा अच्छा की लाइक और कमेंट करो निकल जाते हैं আজি আমি আছো ছয়গাঁও ছয়গাঁৱত আজি আমাৰ লাষ্ট নাইট কালি যাম আমি ক'ত যাম ধুবদুৰা ধুবদুৰা চাচিবুৰী চাচিবাৰীত সকলোকে লগ পাম চাচিবুৰীত সকলোকে লগ পাম আৰু ডাঙৰ কথা তাৰে পিছত আছে গৰমেৰে গৰমৰ পিছত বিহু সকলোকে ধেমালি কৰিছো অসমীয়া বিহুটো কোনো পাহৰি নাযায় ভোগালী বিহু ৰঙালী বিহু কাতি বিহু বিহু তিনিটি সকলোৱে জানে আমিও জানো তো ধেমালি কৰিলে বেয়া নাপাব বিহুক লৈ ধেমালি কৰা নাই আপোনালোকে বেয়াটো নাভাবিব ভোগালী বিহু আছে সকলোৱে এনজয় কৰক আমিও এনজয় কৰিম বিহুটো ভালে ভালে যাওক সকলোৰে সকলোৰে মতৰ পৰা ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা মুখ্য বা দিছে কিন্তু আকৌ সেই বুলি মাঘৰ বিহু উৰু কেইদিনা আৰু দিনটো বেছিকৈ নাখাবি আৰু এটেককৈ পাহৰি নাযাবি মাঘৰ বিহুত যদি জেওৰাচোন নকৰাকে কি এটেককৈ পাহৰি নাযাবি নাথ খতি বেলা আৰু খতি বেলাখনতে আমাৰ প্ৰস্তুতি পৰাশৰ বাইৰে গেলাৰীৰ পৰা খেলত কেনেকৈ আহে অহাটো বাৰে বহুতে যোনে যোনে নাটক চাইছে এইখন গমেই পায় আৰু যোনে যোনে চোৱা নাই এই নাটকখন খেলৰ পৰা কেনেকৈ আহে গম নাপায় আৰু খেলখনত উঠিব যাওঁতে গেলাৰীৰ পিছফালে যাওঁতে কিমানখিনি ষ্ট্ৰাগল কৰিব লগা হয় তাৰে সৰু ক্লিপ এটা আপোনালোকে চাই লওকচোন বিষ্ণু মিলমিলে চিলমিলে হাঁহিৰ সৈতে হেমদাক দেখা পাইছে কাপোৰ জাপি আছে আমাৰ শিৱ বাবা ব্যস্ত ফোনত পাৰ্বতীলৈ ফোন কৰি আছে বৰ্ষা ঠিক নহয় এই অনলাইন পেমেণ্ট কৰিব বনোৱাৰ কাৰণে হৈছে মোবাইল চাৰ্জ Yeah, come on.
ভিতর তো ফ্ল্যাশ দিলা জ্বলাই ফেলাই